এখন চহৰৰ কথা কবলৈ ওলাইছো চহৰখন বৰ্তমান তাত এক প্ৰকাৰ নাই বুলি কলেও ভুল কোৱা নহব চহৰখন জ্বলি গৈছে হয় বনজুৱে আৱৰি ধৰিছে চহৰখন চহৰখনত থকা এহেজাৰৰো অধিক বাসগৃহ সম্পূৰ্ণৰূপে জ্বলি ছাই হৈ গৈছে আমি টিভি স্ক্ৰীণত দেখুৱা সেই দৃশ্যসমূহ আপোনালোকে দেখিলে আপোনালোকে প্ৰত্যক্ষ কৰিলে বুজি পাব যে কেনেকুৱা এটা পৰিস্থিতি এয়া হৈছে আমেৰিকাৰ হাৱাই দ্বীপপুঞ্জৰ এখন চহৰ মাউৱে মাউৱেৰ দৃশ্য আমি দেখুৱাইছোঁ তাত যি ধৰণৰ এটা শিহৰণকাৰী দৃশ্য আমি আপোনালোকক দেখুৱাম য'ত এখন বাহনত উঠি গৈছে দুজন লোক আৰু সেই দুজনে ভয়ত তেওঁলোকে যথেষ্ট ভয় খাইছে আতংকিত হৈ পৰিছে কাৰণ তেওঁলোকৰ আশে পাশে সৰ্বত্ৰতে মাথো জুই আৰু জুই তেওঁলোকে হয়তো ভবাই নাছিলে ঘৰৰ পৰা ওলোৱা সময়ত যে উভতি যাওঁতে তেওঁলোকৰ সেই পথতে এনেধৰণে জুয়ে তেওঁলোকক আগুৰি ধৰিব আৰু সেয়া আছিল তেওঁলোকৰ যাত্ৰা পথৰ কিছু দৃশ্যাংশ আৰু এতিয়া আমি দেখুওৱা দৃশ্যাংশ হৈছে এয়া হৈছে হাৱাই দ্বীপপুঞ্জৰ মাউৱি চহৰখন সম্পূৰ্ণৰূপে এনেকুৱা ধৰণে জ্বলি গৈছে ৰাইজে পৰিত্ৰাণ পাবৰ বাবে সাগৰত জাপ মাৰিছে তাত থকা বাহনসমূহ জ্বলি গৈছে তাত থকা গছসমূহ জ্বলি গৈছে গছসমূহ ছাই হৈ গৈছে থিয় হৈ থিয় গছসমূহ এনেধৰণে অঙঠা হৈ পৰিছে এখন চহৰ সম্পূৰ্ণৰূপে জ্বলি গৈছে বনজুইৰ বাবে ঘটিছে এই ঘটনা 67গৰাকীতকৈ অধিক লোকৰ মৃত্যু হৈছে বুলি এতিয়ালৈকে জানিব পৰা গৈছে আনকি তাত থকা হাজাৰৰো অধিক লোক এতিয়া তেওঁলোকৰ বাসগৃহ জ্বলি পৰিছে গৃহহীন হৈ পৰিছে তেওঁলোক এহেজাৰটা অট্টালিকা তাত সম্পূৰ্ণৰূপে বিনষ্ট হৈ পৰিছে তাৰ মাজতে ভাৰতৰ পৰা পঠিওৱা 150 বছৰীয়া এডাল বৰগছ বৰ্তমান অস্তিত্ব নোহোৱা হৈ পৰাৰ সম্ভাৱনা আছে পুনৰ এবাৰ উল্লেখ কৰিছোঁ এইখিনিতে যে ভাৰতৰ পৰা পঠিওৱা 150 বছৰ পুৰণি এডাল বৰগছ তাত অস্তিত্ব নোহোৱা হ'বলৈ আৰম্ভ কৰিছে অৰ্থাৎ হয়তো খুব সোনকালে সেই বৰগছজোপাও জ্বলি যোৱাৰ সম্ভাৱনা আছে আমি পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ আমেৰিকাৰ হাৱাই দ্বীপপুঞ্জৰ এইসমূহ স্থান যিহেতু জংঘলেৰে আৱৰা স্থান গতিকে তাত সম্ভৱতঃ বনজুই আৰম্ভ হৈছিল সেই বনজুই এনেধৰণে বিয়পি আহিছিল যে এখন চহৰ সম্পূৰ্ণৰূপে জ্বলাই পেলালে এই বনজুয়ে যথেষ্ট সংখ্যক লোকৰ মৃত্যু হোৱাৰ খবৰ আমি ইতিমধ্যে দিছোঁ আৰু লগতে আমি এই কথাও উল্লেখ কৰিছোঁ যে হয়তো পুনৰ নিৰ্মাণৰ বাবে আৰু বহু বছৰ ইয়াত লাগিব আৰু হয়তো বহু টকা খৰচ হ'ব কাৰণ এতিয়ালৈকে মৃতকৰ সংখ্যা বৃদ্ধি পাই আছে মৃত্যুৰ সংখ্যা বৃদ্ধি পাই আছে ঘৰসমূহ এতিয়াও জ্বলি পুনৰ কম এইখিনিতে যে ইয়াত এখন চহৰ আছে এই চহৰখনৰ ঠাইত এতিয়া সম্পূৰ্ণৰূপে তাত জ্বলি যোৱা চিনসমূহ আছে ছাই হৈ পৰিছে এখন চহৰ এটা অতিকৈ দুখ লগা দৃশ্য আমি দেখুৱাইছোঁ এই মুহূৰ্তত